Hello, friend. Welcome back to my YouTube channel. So, aji apnar kore loilu bahut eta gurutwopurno update. Hei update to hol apnoke jodi kono bhai boirajjor para aise ba apnoke jodi ekhon jilar para ankhon jilat jatayat korbo bisare ba apnoke jodi jeneko apnoke kono bhai guwahatir para apnoke dibrugor ba silchor ba apnoke dhubri eneko kono ba ekhon jilar para ankhon jilat jodi apnoke ASTC hoyot apnoke jatayat korbo bisare apnoke bhabe bahut eta dangor gokhona korile ASTC department e hetu dangor update to ki আপোনকে এই আপডেটটো হল আপোনকে জেনেক এটা ঠাইৰ পৰা আপোনকে আনটো ঠাইত যাব তো আপোনকে জুৱাৰ আগত আপোনকে এটা কই হেল্পলাইন নম্বৰ দিলে প্ৰত্যেকখন জিলাত আপোনকে যিকোনো জিলাৰ হওক প্ৰত্যেকখন জিলাৰ এটা হেল্পলাইন নম্বৰ দিলে হেই হেল্পলাইন নম্বৰটো আপোনকে বুধি পিনে আপোনকে কেইটা সময়ত বাছ আছে বা কোনটো বাছ খালি আছে বা আপোনকে বুকিং কৰিব পাৰিব নে নাই এ টু জেড কথা আপোনাক কি জানিব লাগে ভাড়া কিমান বা আপোনকে তাতে গৈ কিমান বজাত পাব সকলো কথাখিনি এ টু জেড কথা আপোনকে হেই হেল্পলাইন নম্বৰটোত ফোন কৰি পিনে আপোনকে সুধিব তো হেই হেল্পলাইন নম্বৰখিনি মই ইয়াতে আপোনাক এটা এটা কৰি দেখুৱাই দিম তো আপোনাক ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব সকলো ডিষ্ট্ৰিক্টৰ অসমৰ যিমান ডিষ্ট্ৰিক্ট আছে সকলো ডিষ্ট্ৰিক্টৰ এটা এটা কৰি হেল্পলাইন নম্বৰ দিয়া আছে তো আপোনাক ভিডিঅ'টো চাই থাকক I'm gonna go get some more.